উজনিৰ উচ্চ শিক্ষা প্ৰাণকেন্দ্ৰ কানৈ মহাবিদ্যালয়ৰ মহাৰাজ জয়ন্তী উদযাপন অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। নিজ মহাবিদ্যালয়ত উপস্থিত হৈ নষ্টালজিক হৈ পৰিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। মহাবিদ্যালয়খনত নিজৰ শৈক্ষিক জীৱন আৰু ইয়াৰ পৰিৱেশ ৰোমন্থন কৰে মুখ্যমন্ত্ৰীয়ে। এই অনুষ্ঠানটো বিশেষকৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত এই কানৈ মহাবিদ্যালয়খনৰ যিটো ঐতিহ্য আছে, এই ঐতিহ্যৰ অসমৰ জনগণৰ অৱগত আৰু ই মহাবিদ্যালয়ত অধ্যয়ন কৰিব পৰাটো এটা সৌভাগ্যৰ বিষয়। আমিও একালত এই মহাবিদ্যালয় প্ৰাংগণত প্ৰৱেশ কৰি আমি অধ্যয়ন কৰাৰ এটি সুযোগ লাভ কৰিছোঁ আৰু সেই সময়ত মহাবিদ্যালয়খনৰ এটা সুকীয়া পৰিচয় আছিল অসমৰ। আৰু লক্ষ্মীদত্ত ডাঙৰীয়া এগৰাকী এনেধৰণে শিক্ষাবিদ যিগৰাকীৰ প্ৰচেষ্টাত বহু শিক্ষানুষ্ঠান গঢ় লৈ উঠিছিল আৰু বিভিন্ন শিক্ষানুষ্ঠানবিলাকৰ ভিতৰত ডিব্ৰুগড় বিশ্ববিদ্যালয় অন্যতম। কঠোৰ পৰিশ্ৰমৰ যোগেদিহে যিকোনো ব্যক্তিয়ে জীৱনৰ বাটত পৰিৱৰ্তন আনিব পাৰে আৰু পৰিশ্ৰমৰ যোগেদিহে আপুনি পুৰস্কৃত হ'ব পাৰে। গতিকে পৃথিৱীৰ লোকত যিমান মহান মানুহে যিমান সফল ব্যক্তিয়ে বিশেষভাৱে সফলতা অৰ্জন কৰিছে, ইয়াৰ অন্তৰত আছে কঠোৰ পৰিশ্ৰমৰ কাৰণ। গতিকে ছাত্ৰ ছাত্ৰীসকলৰ এই সময়টো হৈছে আপোনালোকৰ জীৱনৰ সোণালী সময়। এই সময়টো আপোনালোকে সদব্যৱহাৰ কৰিলে আপোনাৰ জীৱন সাৰ্থক হ'ব, সফল হ'ব। আৰু মাতৃপিতৃয়ে যি মনত আশা পুহি আপোনালোকক এই মহাবিদ্যালয়ত নামভৰ্তি কৰাইছে, সেই মাতৃপিতৃক আপুনি আনন্দিত কৰিব পাৰিব। গতিকে মই মোৰ প্ৰথম আপোনালোকৰ ওচৰত আহ্বান, মই তেনেধৰণে নাছিলোঁ, আমি তেতিয়া ইমান কষ্ট কৰিব লগা হোৱা নাছিল, কিন্তু আপোনালোকে আজিৰ তাৰিখত কষ্ট কৰিবই। সেইবাবে মোৰ এটা আহ্বান, দৈনিক ন্যূনতম আপোনালোকে 10 ঘণ্টা অধ্যয়ন আপোনালোকে মগ্ন হ'ব। ছ'চিয়েল মিডিয়া ব্যৱহাৰৰ ক্ষেত্ৰত সজাগ হ'বলৈও শিক্ষাৰ্থীক আহ্বান মুখ্যমন্ত্ৰীৰ। ছ'চিয়েল মিডিয়াত সুবাৰ্তা শান্তি বিয়পাই সুন্দৰ সমাজ প্ৰতিষ্ঠাৰ দায়িত্ব ল'বলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে। মই দেখিছোঁ যোৱা এক বছৰৰ ভিতৰত কম বয়সৰ ছাত্ৰ ছাত্ৰীসকলে ছ'চিয়েল মিডিয়া, ফেচবুক, টুইটাৰ যোগেদি বিভিন্ন ধৰণৰ অত্যন্ত আপত্তিজনক বিবৃতি প্ৰেৰণ কৰাৰ বাবে ৰঙাঘৰ সোমাব লগা হৈছে। চাইবাৰ ক্ৰাইম আপোনালোকে চাইবাৰ ক্ৰিমিনেল হিচাপে নিজক ডেভেলপ নকৰিব। আপোনালোকে সদায় পজিটিভ থিংকাৰ হিচাপে ইনভেটিভ আইডিয়া প্ৰমোট কৰাৰ বাবে আপোনালোকে ছ'চিয়েল মিডিয়া আপোনালোকে প্ৰয়োগ কৰক, যাতে আমাৰ সমাজত যিকোনো আপোনালোকৰ বাৰ্তাই যাতে সমাজখনত সমন্বয় আৰু শান্তি, ভাতৃত্ববোধৰ বন্ধুত্ব গঢ় দিব পাৰে, সমাজখনত ঘৃণা, কপট, নিন্দা, হিংসা এইবিলাক বাতাৱৰণ আপোনালোকে বিশ্ব সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগিব। এইবিলাক বাতাৱৰণ যদি আপোনালোকে প্ৰমোট কৰে তেতিয়াহ'লে আপোনালোকেও সমাজখন নষ্ট যোৱাৰ প্ৰধান কাৰক হ'ব। গতিকে এইবাবে মই আহ্বান জনাইছোঁ ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতৰ দিনত এই কথাবিলাক মনত ৰাখি ছ'চিয়েল মিডিয়াটো সদব্যৱহাৰ কৰক, ছ'চিয়েল মিডিয়াৰ যোগেদি আপোনালোকে বন্ধুত্ব বৃদ্ধি কৰক, মানৱীয় বাতাৱৰণ সৃষ্টি কৰক,
আৰু ছ'চিয়েল মিডিয়াৰ যোগেদি আপোনালোকে ইণ্টেলেকচুৱেল এবিলিটি ইন'ভেশ্যন এই সকলোবিলাক ডেভেলপ কৰক। ডন্ট ক্ৰিয়েট পাৱাৰ ইন দ্য ছ'চাইটি থ্ৰু ছ'চিয়েল মিডিয়া, ক্ৰিয়েট পিচ এণ্ড ট্ৰেংকুইলিটি, ডেভেলপ ফ্ৰেণ্ডশ্বিপ এণ্ড ডেভেলপ ইয়াৰ পাৱাৰ স্কিল এণ্ড এবিলিটি। গতিকে মই ভাবোঁ যে ছাত্ৰ ছাত্ৰীসকলে এই কথাটো বিশেষভাৱে মনত ৰখা উচিত, কাৰণ বহুত ঠাইত আমাৰ ছাত্ৰ ছাত্ৰীসকলে এনেধৰণে বাৰ্তা প্ৰেৰণ কৰাৰ বাবে নিজেও বিপদত পৰিছে, পৰিয়ালটো বিপদত পেলাইছে, সমাজখনকো বিপদত পেলাইছে। মুখ্যমন্ত্ৰীয়ে কয় যে মই ভাল ষ্টুডেণ্ট নাছিলোঁ, এতিয়া আগৰ পৰিৱেশ নাই, এতিয়া প্ৰতিদ্বন্দ্বিতাৰ যুগ, এনে পৰিৱেশ অসমৰ আন কোনো মহাবিদ্যালয় নাই। শিক্ষাৰ্থীক আহ্বান, এতিয়া আপোনালোকে দৈনিক কমেও 10 ঘণ্টাকৈ পঢ়ক। কানন মহাবিদ্যালয়ক দেশৰ শ্ৰেষ্ঠ মহাবিদ্যালয় হিচাপে প্ৰতিষ্ঠাৰ বাবে শিক্ষাৰ্থী শিক্ষকসকলক পৰিকল্পনা কাম কৰিবলৈ আহ্বান। এইখন কলেজ বৰ ধুনীয়া কলেজ আৰু এইখন মহাবিদ্যালয়ত আমাৰ বহু স্মৃতি জড়িত হৈ আছে আৰু জীৱনৰ যিটো সোণালী সময়টো এইখন মহাবিদ্যালয়তে কটালোঁ আৰু মই ভাবোঁ যে মহাবিদ্যালয়খন বৰ ধন্যবাদ মই যিসকল ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰিছে তেখেতসকলে সৌভাগ্যৱান আৰু তেখেতসকলে কঠোৰ পৰিশ্ৰম কৰক। এইখন কেৱল অসমতে নহয় ভাৰতবৰ্ষত উল্লেখযোগ্য মহাবিদ্যালয় হিচাপে প্ৰতিষ্ঠা লাভ কৰক, মই এইখিনি কামনা কৰিছোঁ। আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি কাৰ্যসূচী আমাক নিষ্ঠাৰে ৰূপায়ণ কৰাৰ নিমিত্তে আহ্বান জনাইছে, ফিট ইণ্ডিয়া মুভমেণ্টে হওক, জল সংৰক্ষণৰ ক্ষেত্ৰতে হওক বা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰতে হওক, প্লাষ্টিকৰ বিৰুদ্ধে জনমত তৈয়াৰ কৰাৰ ক্ষেত্ৰতে হওক আৰু সুন্দৰ সেউজীয়া বাতাৱৰণ ৰক্ষা কৰাৰ ক্ষেত্ৰতে হওক, মই ভাবোঁ যে এই বিষয়বিলাকৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে অধিক মনোনিৱেশ কৰিব লাগে আৰু তেখেতসকলে ছ'চিয়েল মিডিয়া সদব্যৱহাৰ কৰিব লাগে, যাতে কোনো ছ'চিয়েল মিডিয়াত যাতে এনেধৰণৰ হেড মেছেজ বা ইনফ্লেমেটৰী মেছেজ যাতে নপঠিয়াই যি মেছেজে সমাজত ভুল বুজাবুজি সৃষ্টি কৰিব পাৰে। গতিকে সকলোৱে বন্ধুত্ব গঢ় দিয়াৰ বাবে, সমাজত মানৱীয় বাতাৱৰণ সৃষ্টি কৰাৰ বাবে এই ছ'চিয়েল মিডিয়াক সদব্যৱহাৰ কৰক, সেইখিনি মই বিশেষভাৱে তেখেতসকলক আহ্বান জনাইছোঁ। আৰু মোৰ বিশ্বাস এইখন মহাবিদ্যালয় একালত গৈ ভাৰতবৰ্ষৰ উল্লেখযোগ্য মহাবিদ্যালয় হিচাপে এই স্বীকৃতি বিদ্যালয়বিলাক সক্ষম হ'ব আৰু মইতো এইসকল মহান ব্যক্তিলৈ মোৰ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ যিসকলে এইখন মহাবিদ্যালয় প্ৰতিষ্ঠা কালত উল্লেখযোগ্য বৰঙণি আগবঢ়াইছে। কানৈ পৰিয়ালক মই বিশেষভাৱে কৃতজ্ঞতা জনাইছোঁ আৰু মোৰ অধ্যয়নৰ সময়ত অধ্যাপক কল্যাণ বৰুৱা ছাৰ অধ্যক্ষ হিচাপে এই সময়ত ইয়াত কাৰ্যনিৰ্বাহ কৰিছিল, তেখেতলৈ মই গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু মই সকলোৱে মানে সহযোগিতা কামনা কৰিছোঁ যাতে সকলোৱে মিলি এই যিটো প্লেটিনাম জুবলি এই জুবলিৰ প্ৰতিটো কাৰ্যসূচী সফল। আপুনি পাঁচখনৰ পথাৰখনত ক্ৰিকেট খেলিছিল, এইখন খেলৰ এতিয়া উন্নতি হোৱা নাই, আপুনি এবাৰ চাই গৈছিল কিবা কৰিব? আমি নিশ্চিতভাৱে কৰিম, মই আজি ইয়াতে এনাউন্সমেণ্ট কৰা নাই, এনাউন্সমেণ্ট কৰিবলৈ বেয়া লাগে কিন্তু মনত বহুতখিনি পৰিকল্পনা আছে আৰু আমি ইয়াতে নিজেই কোৰ মাৰি নিজেই পিচ বনাই আমি ইয়াতে কিবা গোবৰ আনি পেলাই পিচ বনাই লিপি মেলি শুকুৱাই ইয়াত ক্ৰিকেট খেলিছিলোঁ। এই স্মৃতিবিলাক এতিয়াও অত্যন্ত সজীৱ হৈ আছে, গতিকে পৃথিৱীৰ বুকুত নোৱাৰা কোনো কাম থাকিব নোৱাৰে, সকলো সম্ভৱ, কেৱল একাগ্ৰতা লাগে, পৰিশ্ৰম লাগে, সততা নিষ্ঠাৰে মই ভাবোঁ আগবাঢ়ি যোৱাৰ মানসিকতা লাগে।